আমাৰ ফ্লট ড্ৰিংকাৰ ছিষ্টেমৰ মেটেল আৰু ছাইড কাৰ্টেন দিছোঁ বা ফিডাৰ দিম জম্বো ফিডাৰ আৰু টাৰ্বো ফিডাৰ প্ৰডাক্টবিলাক আপুনি কেনেকুৱা পাইছে বৰ্তমান তোমাৰ ভালেই দেখিছোঁ বৰ্তমান প্ৰডাক্ট ভালেই দেখিছে ভালেই দেখিছোঁ আৰু গোটেই চেক টেক কৰি দিছে কিবা অভাৰ ফ্ল' প্ৰব্লেম পাইছে নি আমাৰ একো পোৱা নাই তেওঁলোকে আপোনালোকে যিটো ফিট কৰিছে আৰু চেক কৰি দিয়ে তাত কোনো প্ৰব্লেম পোৱা নাই প্ৰব্লেম পোৱা নাই চাইছোঁ হয় হয় ঠিকে পাইছে ঠিকে পাইছে প্ৰডাক্টবিলাক ভাল পাইছে ফিটিংছ ভাল পাইছে ভাল সম্পূৰ্ণ ভালেই লাগিছে সম্পূৰ্ণ ভালেই লাগিছে আৰু ছাইড কাৰ্টেনটো মই দেখাই দিব লৈছোঁ আপোনালোকক দাদাক ছাইড কাৰ্টেন তিনিখন দিছোঁ কোৱালিটিটো আপোনালোকক দেখাই দিছোঁ পূৰা নাইনলৰ হয় দেখা পাইছে পূৰা নাইনল কোৱালিটি হয় নমস্কাৰ বন্ধুসকল য়ংষ্টাৰৰ পল্টেলত আপোনালোকে স্বাগতম ফ্ল'ড্ৰিংকাৰ চেট ছাপ্লাই দিছোঁ জ্ঞানৰ বাৰী বেকাজানত আৰু এতিয়া মালবিলাক আনলোডিং কৰিব লৈছোঁ গাড়ীৰ পৰা ইয়াতে ছাইড কাৰ্টেন সকলোবোৰ বস্তু ইয়াতে আছে ফাৰ্মখন বাৰু আপোনালোকক দেখামগৈ এশ পঁচিছ ফুট দীঘল আছে আৰু বহলটো আপোনাৰ ছাব্বিছ ফুট আছে ফাৰ্মখনো আপোনালোকক দেখামগৈ সম্পূৰ্ণৰূপে কেচ ফাৰ্ম হয় মাজতে কৰি ৰাখিছে কেজকেইটা অলপ বহল বহল আছে প্ৰায় এঘাৰ ফুট এঘাৰ ফুট বহল আছে এতিয়া মেটেলবিলাক নমাবলৈ লৈছোঁ ফ্লডিংকাৰ চিষ্টেমৰ গোটেই ফ্ল'ডিংকাৰ চিষ্টেমৰ গোটেই মেটেল চাৰিছে মেটেলবিলাক ইয়াতে পেকিং হৈ আছে ফ্লডিংকাৰ চিষ্টেমৰ এতিয়া গাড়ীৰ পৰা আলু কামখনৰ দীঘলে দীঘলে আছে এশ পঁচিছ ফুট আৰু ছাব্বিছ ফুট বহল আছে মাজৰ যোনটো কৰিডৰ কৰিডৰটো চাৰি ফুট ৰাখিছে ইয়াত দানা দিবৰ কাৰণে সুবিধা হ'ব আৰু মুৰ্গী লিফ্টিং কৰিবলৈ সুবিধা হ'ব আৰু কেজটো সিহঁতৰ বহল আছে এটা এটা কেজৰ এঘাৰ ফুটকৈ আছে দুইফালৰ দুটা কেজ সমান চাইজ আছে এঘাৰ ফুটকৈ আছে বহলটোহঁত আৰু তলৰ পৰা ওপৰলৈ যোনটো হাইট সেই হাইটটো দিয়া হৈছে আঢ়ৈ ফুট আঢ়ৈ ফুট হাইট দিলে তেতিয়া ছাইডৰ যোনটো দানা দানা দিবৰ কাৰণে সুবিধা হ'ব কিন্তু মাজতো আৰু এক লাইন দানা হ'ব সেইটো লাইনত দানা দিবৰ কাৰণে মাজৰ লাইনটো ফিডাৰত কিন্তু মানুহ চাঙৰ ওপৰত থৈ লৈ পেলাই দানা দিব লাগিব ওপৰত উঠি লৈ পেলাই চাঙত দানা দিবৰ কাৰণে সেইটো খটখটি বনাই ৰাখিছে আপোনালোকক বাৰু মই দেখাই দিম কাঠৰ জখলা বনাই ৰাখিছে আৰু মাজৰ পোজটোহঁতো ঢালাই দিছে ছাইডৰ পোষ্টবিলাকো ঢালাই আছে আৰু মাজৰ প'ষ্টটোত বলটো দি দিছে বলটো দি লৈ পেলাই ইয়াত তিনি চুটৰ বলটো দি লৈ পেলাই ৱাছাৰ দি পেলাই কচা আছে এইটো ডাংটো দিছে ওপৰলৈ মাজৰ চেণ্টাৰটো পোন্ধৰ ফুট আছে আৰু ছাইডতো সাত ফুট হাইট আছে ফাৰ্মখনৰ কেচটোত উঠি পেলাই দানা দিবৰ কাৰণে এইফালে বনাই ৰাখিছে জখলা সৰু সৰু জখলা বনাই ৰাখিছে ওপৰলৈ উঠি যাবৰ কাৰণতে আৰু এটা বস্তু ইয়াত বনাইছে মই আপোনালোকক দেখাই দিম ফাৰ্মখন যেতিয়া বনাইছিলে সূতাবোৰ বনাওঁতে সূতাবিলাক তলৰ পৰা ওপৰলৈ পাঁচ ফুট ডিষ্টেঞ্চত মানে ফুটা ৰাখি গৈছিলে আঢ়ৈ ফুট মানে সূতাটো পুতন গৈছে আৰু আঢ়ৈ ফুট আপোনাৰ মাটিৰ ওপৰত ওলাই থকাটো সপাইতো গেপটো হৈ গৈছে ইয়াতে বলটো ডাইৰেক্ট ফিটিং কৰি দিছে বাঁহেহঁতি ডাইৰেক্ট বলটো দি পেলাই ৱাছাৰ দি কচি দিছে এইটো হিচাপত ফিটিং কৰিছে আৰু ছাইডৰ যোনটো বেৰানেট বেৰানেটটো এক ইঞ্চি ফুটা দিছে এক ইঞ্চি বেৰানেটটো ডাবুলকৈ মাৰি দিছে যিহেতু আঠ ফুট আহে সেইটো ডাবুলকৈ মাৰি দিছে এইফালে এটা ট্ৰপ আছে আৰু ভিতৰফলো এটা আছে ডাবল হৈ গৈছে আৰু ওপৰত যোনটো পাল ইউজ কৰিছে সেইটো য়েল্ল' কালাৰ শিল্পলিন ইউজ কৰিছে মই দেখাই দিছোঁ আপোনালোকক ফিক্সকৈ এখনেই পাল আছে গোটেই ফাৰ্মখনৰ সিটো মথাৰ পৰা এইটো মথালৈকে আৰু টেংকি চেটৰ কামটো যোৱাকালি আমাৰ টেকনিছিয়ানে কৰি থৈ গৈছিলে টেংকী চেটৰ কামটো কমপ্লিট হৈ আছে আজি ফ্লডিংকাৰ চেটটো কামে লগাই আছে আপোনালোকে দেখা পাইছে এতিয়া নিপুলবিলাক লগাই আছে তেখেতলোকে আৰু ছাইড কাৰ্টেনটো কোৱালিটিটো আপোনালোকক মই দেখাই দিছোঁ এশ ফুট দীঘল আছে আৰু আঠ ফুট হাইট আছে পিয়'ৰ নাইনলৰ কোৱালিটি মাল ছাপ্লাই দিয়া হৈছে আৰু ফ্ল' ড্ৰিংকাৰ ছিষ্টেম ল'ব হ'লে বা নিপুল ড্ৰিংকাৰ ছিষ্টেম ল'ব হ'লে আপোনালোকে পোন্ধৰ দিনৰ আগেয়ে পে'মেণ্ট কৰিব লাগিব আৰু আপোনালোকৰ আইডেণ্টিটি এটা প্ৰুফ দিব লাগিব ভোটাৰ কাৰ্ড হওক বা আধাৰ কাৰ্ড হওক বা পেন কাৰ্ড হওক ফ্ৰণ্ট এণ্ড বেক ছাইডৰ আমাক ফটো দিব লাগিব তাৰপিছত মেটেলবিলাক আপোনালোকক ছাপ্লাই দিয়া হয় আৰু কোৱালিটিটো আপোনালোকক দেখাই দিছোঁ ৱে ল' কালাৰৰ দিয়া হৈছে পিয়'ৰ নাইনলৰ হয় ৱৈল্য কালাৰ পিয়'ৰ নাইনলৰ হ'লে আপোনাৰ ওপৰৰ যোনটো শিল্পলিন সেই শিল্পলিনৰ লগ হৈ মেটেলছ হয় ওপৰৰ শিল্পলিনটো আপোনাৰ সাত বছৰৰ পৰা আঠ বছৰলৈকে গুচি গৈছে এতিয়া এখন ফাৰ্মত আঠ বছৰ ৰানিং চলি আছে অৰিজিনেল কোৱালিটিৰ মাল হ'লে ওপৰত হেলাই ধৰি গৈছেগৈ ফাটি যোৱা না ভিডোৱাৰ কাৰণে মই আপোনালোকক দেখাই দিছোঁ ফটোও দি দিছোঁ স্ক্ৰীণত আঠ বছৰ প্লাছ এতিয়া ৰানিং চলি আছে এইখন ফাৰ্মত ৱেইল্য কালাৰ যোনটো অৰিজিনেল শিল্পলিন আৰু এইটো আপোনাৰ চাইজটো আছে এই ওপৰৰ যোনটো শ্বিল্পলিনটো কিমান চাইজ আছে আপোনালোকক কৈ দিছোঁ থাৰ্টি ছিক্স বহল আছে পালখন আৰু দীঘলে ওৱান থাৰ্টি আছে যিহেতু এশ পঁচিছ ফুট ভিতৰৰ ভিতৰে আছে দুই মাথাত আপোনাৰ আওলাটো লাগি গৈছে আঢ়ৈ ফুট আঢ়াই ফুট এশ ত্ৰিছ ফুট পালখন দীঘলকৈ প্ৰয়োজন হৈছে আৰু বহলকৈ থাৰ্টি ছিক্স লগা হৈছে আৰু ইয়াত জইণ্ট নাই একদম ফিক্স এখন পালেই চাপ্লাই দিয়া হৈছিলে আপোনালোকক মই দেখাই দিছোঁ আৰু গোটেই মেটেল চোপা মই চাপ্লাই দিছোঁ বুলিয়ে ক'ব পাৰি ফাৰ্মখনৰ এতিয়া আমাৰ টেকনিছিয়ানে কাম লগাই আছে যিমান পাৰোঁ সোনকালে আমাৰ কৰিবলৈ চেষ্টা কৰি আছোঁ এখন ফাৰ্ম আৰু আমাৰ বুকিং আহি আছে ক'ব গ'লে ইয়াৰ পিছত আমাৰ কাম কৰিবগৈ লাগিব আপোনালোকক মই জনাই দিছোঁ শিৱসাগৰৰ এজন ডিফেন্সত চাকৰি কৰা তেখেত ৰিটায়াৰমেণ্ট হ'ল এক্স আৰ্মি তেখেতে গোটেই নিপুল ডিংগাৰ ছেট লৈছে গোটেই মেটেৰলছ লৈছে অল এভ্ৰিথিং টাৰ্ব ফিডাৰ লৈছে জম্ব' ফিডাৰ লৈছে ছাইডৰ ছাইড কেটেল লৈছে ওপৰৰ চিলপলি লৈছে হেকচা জালি লৈছে আৰু নিপুল ডিংগাৰ গোটেই ছিষ্টেমৰ ছেট লৈছে তেখেতৰ ফাৰ্মত গৈ লৈ পেলাই ছাপ্লাই দি পেলাই ফিটিং কৰিম প্ৰায় তেখেতে পে'মেণ্ট পাতি লগাই দিছে আইডেণ্টিটা প্ৰুফ আমি লৈ লৈছোঁ তেখেতৰ আধাৰ কাৰ্ডটো ফোন এণ্ড বেক চাইডৰ ফটো লৈ লৈছোঁ আৰু গোটেইবিলাক কামৰ প্ৰচেছবিলাক আপোনাৰ বুকিঙৰ মতে হয় আৰু আমি শ্বিডিউল বনাই ৰাখোঁ ইখন ফাৰ্মৰ পিছত ইখন ফাৰ্মৰ আমাৰ কাম কৰি গৈ থকা হয় আৰু তাৰপিছত আকৌ আমাৰ কাম আছে অৰুণাচল তেজু অৰুণাচল তেজুৰ পিছত আপোনালোকক মই জনাই দিছোঁ তাৰপিছত নগাঁও এখন আছে নগাঁওখনৰ মেটেৰিয়েলটো আৰু কেইদিনমানৰ পিছতে তেখেতক ছাপ্লাই দিম ফ্লডিং আৰু চেট লৈছে নগাঁও এজনে এতিয়া কাম আমাৰ লগাই থকা হৈছে মানে যিমান পাৰোঁ আমি দ্ৰুতগতিৰ কামবিলাক কৰিব বিচাৰোঁ সোনকালে ফাৰ্মাৰবিলাকৰ যিহেতু ৰিকুৱাৰমেণ্ট থাকে আমি যিমান পাৰোঁ সোনকালে কামবিলাক কৰি আজৰি কৰি দিব বিচাৰোঁ আৰু নিপুল ড্ৰিংকাৰ ছেট আৰু ফ্লড ড্ৰিংকাৰ ছেট এই দুটা বস্তু ল'ব হ'লে আপোনালোকে ফিফটিন ডেজৰ আগেয়ে পে'মেণ্ট লগাব লাগিব বাকী মেটেৰছ ল'ব হ'লে আপোনালোকে ছাইড কাৰ্টেইন ল'ব হ'লে হেকচাজালি ল'ব হ'লে বা অট' ড্ৰিংকাৰ মেনুৱেল ড্ৰিংকাৰ জম্বো ফিডাৰ টাৰ্বো ফিডাৰ ওপৰৰ ৱেল্য কালাৰ চিল্পলিন ছাইডৰ ছাইড কাৰ্টেন বেৰানেট এইবিলাক প্ৰডাক্ট ল'ব হ'লে আপোনালোকে বুকিং কৰাৰ পিছত দুদিন বা তিনিদিনৰ পিছতে মেটেৰেলটো আমাৰ ছাপ্লাই দি দিয়া হয় আপোনাৰ নামটো এড্ৰেছটো দি দিব আৰু মোবাইল নাম্বাৰটো দি দিব সেইমতে আমি মাৰ্ক লৈ পেলাই পঠাই দিওঁ পালবিলাক আমি কেনেকৈ চাপ্লাই দিওঁ বা মেটেলবিলাক কেনেকৈ চাপ্লাই দিওঁ স্ক্ৰীণত মই ভিডিঅ' আকাৰে দিছোঁ আৰু ফটো আকাৰে দিছোঁ আপোনালোকে দেখা পাইছে সম্পূৰ্ণৰূপে এড্ৰেছটো আমাৰ মাৰ্ক কৰি দিয়া হয় ওপৰত তেতিয়া আপোনাৰ কি হয় প্ৰব্লেম নহয় যেতিয়া আমি গাড়ীত পঠিয়াই দিওঁ তেখেতলোকে মানে ডাইৰেক্ট ফোন কৰি লৈ পেলাই কাষ্টমাৰজন লগত কণ্টেক্ট কৰি লৈ পেলাই মালটো ছাপ্লাই দি দিয়ে আৰু যিহেতু গোটেই আমাৰ অল আছাম মেটেলছ যায় আপাৰ আছাম ল'ৰাৰ আছাম দুটা ছাইডতে আমাৰ মেটেলছ গৈ থাকে ফ্লড ড্ৰিংকাৰ ছেটটো সম্পূৰ্ণৰূপে ইনষ্টলেশ্যন কৰি পানী ভৰাই গোটেই চেক টেক কৰি দিয়া হ'ল এতিয়া দাদাৰ পৰা ফিডবেকটো ল'ম আৰু দাদাৰ পৰিচয়টো দাঙি ধৰিব আৰু ফাৰ্মখনৰ কিমান টকা এতিয়ালৈকে ট'টেল খৰচা আহিছে সেইটো জনাব আপোনাৰ পৰিচয়টো দাঙি ধৰক মোৰ নাম ললিত কছাৰী ললিত কছাৰী বৰহোলা ডেকা গাইনাবাৰী গাইনবাৰী হয় আপোনাৰ ফাৰ্মখনৰ দীঘলটো কিমান আছে এশ পঁচিছ ফুট এশ পঁচিছ ফুট দীঘল আছে আৰু বহলটো বহল আছে পঁচিছ ফুট বহল আছে গেছবিলাকৰ চাইজবিলাক কিমান কিমান ৰাখিছে গোটেই ফ্ল ড্ৰিংকাৰ চিষ্টেমৰ পৰা ধৰি বাঁহৰ পৰা ধৰি গোটেই ইকুইপমেণ্টৰ পৰা ধৰি চাৰি লাখ টকা পৰিছেগৈ আৰু পোৱালি কেতিয়াকে ল'ম বুলি ভাবিছে এতিয়া কি কোম্পানীৰ আণ্ডাৰ কণ্টেক্ট ফাৰ্মিং কৰিব আপুনি আই বি কোম্পানীৰ আণ্ডাৰত কণ্টেক্ট ফাৰ্মিং কৰিব আপোনাৰ ফাৰ্মখনৰ লেংথটো আছে এশ পঁচিছ ফুট পঁচিছ ফুট আৰু বহলটো পঁচিছ ফুট পঁচিছ ফুট পঁচিছ ফুট আছে মাজৰ কৰিডৰটো যথেষ্ট বহল দিছে আপুনি ন বহল তেতিয়া দানা দিবৰ কাৰণে সুবিধা হ'ব হাজাৰ চাৰি ফুটৰ ওচৰা ওচৰি বহল দিছে তলত আপুনি লিটাৰটো চাফা কৰিবৰ কাৰণে কি কৰিব তলত কিবা পাৰিব নেকি পলিথিন পাৰিব পলিথিন পাৰিব ন আমাৰ ফ্লড ড্ৰিংকাৰ ছিষ্টেমৰ মেটেল আৰু ছাইড কাৰ্টেন দিছোঁ বা ফিডাৰ দিম জম্বু ফিডাৰ আৰু টাৰ্বো ফিডাৰ প্ৰডাক্টবিলাক আপুনি কেনেকুৱা পাইছে বৰ্তমানটো মই ভালেই দেখিছোঁ বৰ্তমান প্ৰডাক্ট ভালেই দেখিছে ভালেই দেখিছোঁ আৰু গোটেই চেক টেক কৰি দিছে কিবা অভাৰফ্ল' প্ৰব্লেম পাইছে নেকি আমাৰ পোৱা নাই তেওঁলোকে আপোনালোকে যিটো ঠিকে পাইছে প্ৰডাক্টবিলাক ভাল পাইছে ফিটিংছ ভাল পাইছে সম্পূৰ্ণ সম্পূৰ্ণ ভালেই লাগিছে আৰু ছাইড কাৰ্টেনটো মই দেখাই দিব লৈছোঁ আপোনালোকক দাদাক চাইড কাৰ্টেন তিনিখন দিছোঁ কোৱালিটিটো আপোনালোকক দেখাই দিছোঁ পুৰা নাইনলৰ হয় দেখা পাইছে পূৰা নাইনল কোৱালিটি হয় আৰু দুই ফুট ডিচটেঞ্চে ডিচটেঞ্চে ইয়াত মানে শোক লগাব পাৰিব আপোনালোকে এলুমিনিয়াম তাৰৰ পৰা জীয়াই আপোনালোকে শোক বনাই লৈ পেলাই তেতিয়া উঠা নোহোৱা কৰিবলৈ ভাল হয় এইটো দুই ফুট ডিচটেঞ্চ ডিচটেঞ্চে আছে পালটো টানি পেলাই মই দেখাই দিছোঁ আপুনি ধৰকচোন গোটেইটো ওলাও দিব নালাগে এইটো আপোনাৰ আঠ ফুট ঠাইত আছে আঠ ফুট ঠাইত আছে আৰু এশ ফুট দীঘল আছে কোৱালিটি আপোনালোকে দেখা পাইছে পিয়'ৰ নাইনলৰ হয় ইয়াৰ ভিতৰত আপোনাৰ বস্তা যিটো আপোনাৰ থাকে ক'ব গ'লে চোতা থাকে চোতাটো নাই চোতা থকাবিলাক পঁচি পেলাই সোনকালে ফাটি যায় এবছৰতে এইটো সম্পূৰ্ণৰূপে নাইনলৰ হয় ওপৰৰ যোনটো ৱেল' কালাৰ চিল্পলিন সেই শিল্পলিনৰ লগৰ মেটেৰিয়েল হয় আপোনালোকক দেখা দিলোঁ ছাইড কাৰ্টেনটো ফ্লড ড্ৰিংকাৰ চেটটো গোটেই ছাপ্লাই দি পেলাই ইনষ্টলেশ্যন কৰি ক্লিয়াৰ কৰিলোঁ প্ৰায় ৰাতি এতিয়া সাতটামান বাজিলৈকে চেক কৰা লাগে তিনিটা বজাতে আমি শেষ কৰিম বুলি ভাবিছিলোঁ যিহেতু নহ'লগৈ ডাঙৰ ফাৰ্ম হয় সেইকাৰণে টাইমো অলপ লাগিলে আৰু গোটেই চেক টেক কৰি দাদা কেনেকৈ চলাব লাগে সকলোবোৰ বুজাই দিলোঁ আপুনি বুজি পালে নহয় কেনেকৈ চাব লাগে বুজি পাইছোঁ কিবা প্ৰব্লেম হ'লে মোলৈ ফোন কৰিলেই হৈ গ'ল আৰু বন্ধুসকল ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ থেংক ইউ বাই বাই থেংক ইউ ফৰ ৱাচিং